ওদালগুৰি জিলা আৰু ভেৰগাঁও ব্লক এক্সপেনশ্যন ডিষ্ট্ৰিক্ট আৰু এক্সপেনশ্যন ব্লক বুলি ভাৰত চৰকাৰৰ দ্বাৰা ঘোষিত হৈছে। এক্সপেনশ্যনৰ অৰ্থটো হৈছে যে পিছপৰা, মানে আমি বহু বিষয়ত অন্যান্য জিলাৰ তুলনাত পিছপৰি আছে, বিশেষকৈ আমাৰ স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত, কৃষি বিভাগত আৰু আমাৰ সামাজিক দিশত বিষয়ে, আৰু এই তিনিটা বিষয়ত আমি পিছপৰি থকাৰ কাৰণে এই জিলাখন আসানসোল ডিষ্ট্ৰিক্ট ভাৰত চৰকাৰে ঘোষণা কৰিছিল আৰু ব্লক হিচাপে ভেৰগাঁও ব্লকত পিছপৰা ব্লক বুলি ঘোষণা কৰিছে। আৰু ইয়াত তাৰমানে বহুত সমস্যা আছে, শিক্ষাৰ ক্ষেত্ৰত আমি অন্যান্য জিলাই যিমানখিনি আগবাঢ়ি পাৰিছে, যিখিনি সা সুবিধা দিছে আমাৰ বিদ্যালয়সমূহত, শিক্ষা বিভাগত, আমাৰ কৃষি বিভাগত খেতি বাতি কৰাৰ কাৰণে উপযুক্ত মাটি হয়নে নাই এইখিনি পৰীক্ষা কৰাৰ ক্ষেত্ৰত আমি পিছপৰি আছিলোঁ। তাৰপিছত আমাৰ সমাজ বিশেষ স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত আমাৰ মাতৃৰ বিশেষকৈ প্ৰসূতিৰ মহিলাৰ মৃত্যুৰ সংখ্যা, তাৰপিছত আমাৰ গৰ্ভৱতী মহিলাৰ মৃত্যুৰ সংখ্যা যথেষ্ট আছিল, তাৰপিছত শিশু গৰ্ভৱতী অৱস্থাত মৃত্যু, তেনেকুৱা শিশু আৰু গৰ্ভৱতী জন্ম হোৱাৰ পিছত শিশু অৱস্থাত মৃত্যুবৰণ, তেনেকুৱা সংখ্যা খুব বেছি আছিল, আৰু সেইখিনি কেনেকৈ কিবা কৰিব পাৰি, নিয়ন্ত্ৰণ কৰিব পাৰি, সেই কথাটো চিন্তা চৰ্চা কৰিয়েই যোৱা জুলাই মাহৰ পৰা, জুলাই মাহৰ 4 তাৰিখৰ পৰা আমি সম্পূৰ্ণ এটা অভিযান আৰম্ভ কৰিছিলোঁ। আৰু আমাৰ বিভিন্ন বিভাগৰ বিভাগীয় বিষয়াসকলে, লগতে আমাৰ অংগনৱাড়ী কৰ্মী আৰু আশাকৰ্মীসকলে লগ লাগি এই সমস্যাসমূহ সমাধান কৰিবলৈ কাম কৰিছে। আৰু 3টা বছৰত আমাৰ স্বাস্থ্য বিভাগ, কৃষি বিভাগ আৰু শিক্ষা বিভাগ আৰু অন্যান্য বিভাগ, এই বিভাগসমূহে কাম কৰিছে। আৰু কাম কৰি অন্তত 7% হ'লেও প্ৰায় 99% বহুতো বিষয়ত 7% ফুলফিল কৰিবলৈ সক্ষম হৈছে সমস্যাবোৰ সমাধান কৰিবৰ কাৰণে। আৰু কিছু ক্ষেত্ৰত হয়তো আমাৰ অলপ বাকী থাকিলে, তথাপিও আমি যথেষ্ট আগবাঢ়িব পাৰিছোঁ। আৰু 3টা বছৰত এই বিভাগসমূহে নিজৰ নিজৰ দায়িত্ব ঠিকমতে পালন কৰি এই আমাৰ যিখিনি সমস্যা আছিল, আমাৰ যিখিনি অভাৱ আছিল, সেইখিনি নাইকিয়া কৰিবলৈ সক্ষম হৈছে। আৰু এইকাৰণে আজি 3 মাহৰ ফলত এই অভিযানটো সম্পূৰ্ণ হোৱা বুলি আজি সমাপন সমাৰোহ আয়োজন কৰিছে। আৰু ইয়াত উপস্থিত হৈ নিশ্চয় ভাল পাইছোঁ যে অন্ততঃ ওদালগুৰি জিলা আৰু আমাৰ ভেৰগাঁও ব্লকে যিখিনি সমস্যা আছিল স্বাস্থ্য বিভাগত বা কৃষি বিভাগত আৰু শিক্ষা বিভাগত, সেইখিনি অন্ততঃ আমি নাইকিয়া কৰিব কাৰণে সক্ষম হৈছোঁ। আৰু আশা কৰোঁ আমাৰ বিভাগীয় কৰ্মীসকলে, বিষয়াসকলে যথেষ্ট কাম কৰিছে আৰু কাম কৰি যাব, আৰু অন্তত অতি সোনকালে আমি এই জিলাৰ পৰা যে এক্সপাইৰেশ্যনেল শব্দটো, পিছপৰা শব্দটো আমি নাইকিয়া কৰিব পাৰিম। উন্নত পিছপৰা জিলাৰ কি কাৰণে ইয়াত কেইবাটাও কাৰণ থাকিব, বিশেষকৈ আমাৰ নাগৰিকসকলৰ অগ্ৰতাৰ কাৰণেও হ'ব, আমাৰ বিভাগীয় বিষয়াসকলেও যিখিনি সময় দিব লাগিছে সেইখিনি সময় দিব নোৱাৰাৰ কাৰণে হ'ব, আৰু আমাৰ বিভাগীয় কিবাবিলাকত আমাৰ যিখিনি সা সুবিধালৈকে কাম কৰিবৰ কাৰণে ভাৰত চৰকাৰৰ নীতি আয়োগ, নীতি আয়োগে বিভিন্ন সময়ত বিভিন্ন এৰিয়া, বিভিন্ন জিলা তেখেতৰ এক্সপাইৰেশ্যনেল ব্লক, এক্সপাইৰেশ্যন ডিষ্ট্ৰিক্ট হিচাপে ডিক্লেয়াৰ কৰে। আৰু এক্সপাইৰেশ্যন ডিষ্ট্ৰিক্ট বা এক্সপাইৰেশ্যন ব্লক হিচাপে যেতিয়া ডিক্লেয়াৰ কৰে, তেতিয়া কিছুমান আমাক কাম চাব দিয়ে, নিৰ্দিষ্ট যেনে কিছুমান ইণ্ডিকেটৰ্ছ দিয়ে, যিটো ইণ্ডিকেটৰ্ছত সেই অঞ্চলটো অলপ পিছপৰা হৈ থাকে, আৰু তাত এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত আমাক টাৰ্গেট দিয়ে যে ইমান টাৰ্গেট আপোনালোকে ইমান সময়ৰ ভিতৰত পূৰণ কৰক। সেই অনুযায়ী আমাক টাৰ্গেট লাষ্ট 3 মাহ ধৰি দিছে। 30 ছেপ্টেম্বৰত আমাৰ এই যিটো সম্পূৰ্ণতা অভিযান আমাৰ 3 মাহ পাছত কমপ্লিট হৈছে, জুলাই, আগষ্ট, ছেপ্টেম্বৰ। আৰু আমি কাম কৰি আমাক যিখিনি দিশত কাম কৰিব দিছিল, মই ওদালগুৰি জিলাত আহোঁতে ময়ে 3 বাৰমান এইটো ৰিভিউ কৰিলোঁ, আৰু আমাৰ বিষয়াসকলে বহুত কষ্ট কৰি গোটেই টাৰ্গেটখিনি ফুলফিল কৰিছে। হেলথত অলপ কম আছে, তাৰ বেলেগ ফেক্টৰ আছে, কিন্তু আমি এগ্ৰিকালচাৰ, ছ'চিয়েল ৱেলফেয়াৰ বা এডুকেশ্যনত আমাৰ যিটো ফ্ৰী টেক্সটবুক ডিষ্ট্ৰিবিউচন, এইখিনি আমাৰ 100% আমি ৰিচিভ কৰিছোঁ। পৰৱৰ্তী পৰ্যায়ত আমাক আৰু বেলেগ টাৰ্গেট দিব, বেলেগ ইণ্ডিকেটৰ দিব, সেইবিলাকতো আমি তেনেকৈ কাম কৰি যাব লাগিব। আৰু আমাৰ আশা সকলো ৰাইজৰ
ইচ্ছা আমার বিষয়াসকলের কর্মপটুতা তার উপর ডিপেন্ড করে আমার এই অভিযান সম্পূর্ণ হব আর আমি এখন উন্নত ঠাই হিসাবে আমার ভেরগ ব্লক বা ওদালগুড়ি ডিস্ট্রিক্ট প্রতিষ্ঠিত করব শব্দ নাইকিয়া করব আমি আমাক যেটা দেখব ইয়ার মানে কি হল একটা সার্ভে হয়ে থাকে হয়ে থাকার পশত সেই সার্ভের উপর ভিত্তি করে আমার বিভিন্ন বিষয়া সেন্ট্রেল গভর্নমেন্টের আহে মাজতে এজন আমার জয়েন্ট সেক্রেটারি র্যাঙ্কর অফিসার সেন্ট্রেল গভর্নমেন্টর তখেও আহিলে আহি কিছু তখেতে দিক চালি জারি চাই স্কিল ভেরিফিকেশন করেছে করার পশত তখেতে একটা রিপোর্ট দিব আর তেনেক আমার সেই দিকত আমি কাম করি কারণ কাম করবলগা বহুত থাকে আর কিছু ঠাইত আমি মানে কি হয় এতিয়াও কাম করবলগা হয়ে আছে যে আমার শিশু সুরক্ষার ক্ষেত্রে আমি কাম করবলগা হয়ে আছে সেইবিলাকও আমি পরবর্তী পর্যায়ত কেনকে আগে ঘুরে যাব লাগবে একটা নির্দিষ্ট সময় লাগিব কিন্তু আমি যান পার সকলরে যদি সহযোগিতা থাকে আমি সোনকালে করব পারি অন্যতম যেহেতু জেলার মুরব্বী আগে ডেভেলপমেন্ট ব্লকত যথেষ্ট অরাজকতা হয়েছে বিভিন্ন সংবাদ মাধ্যমের প্রচার হয়েছে বিশেষ করে পি এম এ ওয়াই যাক দুর্নীতি হয়েছে আজ দুবছর তিন বছর লেগে ঘরব সম্পূর্ণ হওয়া নাই তার সৃষ্টি করেছে কি কব মই একেবারে নতুন তথাপি মই যাকালি পি এম ওয়াই ঘরের ক্ষেত্রে একটা গোটাই ব্লকবিল রিভিউ করেছিল আমার পিটি ডাঙরিয়াও আছে